ডিগবৈ এডি অৱসৰপ্ৰাপ্ত কৰ্মচাৰী উন্নয়ন সন্থা গঠন। ডিগবৈ ক্ষুধানগৰত কৰ্মজীৱন সামৰণি মৰা অৱসৰপ্ৰাপ্ত কৰ্মচাৰীসকলৰ বিভিন্ন সমস্যা সমাধান উদ্দেশ্যে এখন কমিটি গঠন কৰা হয়। ডিগবৈ ইণ্ডিয়া ক্লাবত দেওবাৰে উত্তম কুমাৰ হাজৰিকা আৰু নগেন চুটিয়াৰ যুটীয়া সঞ্চালনাত অনুষ্ঠিত এখন সাধাৰণ সভাত ডিগবৈ এডি অৱসৰপ্ৰাপ্ত কৰ্মচাৰী উন্নয়ন সংস্থা নামাকৰণেৰে এখন কমিটি গঠন কৰা হয়। শতাধিক অৱসৰপ্ৰাপ্ত কৰ্মচাৰীৰ উপস্থিতিত নগেন চুটিয়াক সভাপতি, ধ্ৰুৱজ্যোতি ভট্টাচাৰ্য, ৰজত ভট্টাচাৰ্য আৰু সৌৰভ বৰকাকতিক উপসভাপতি, ৰশ্মিৰঞ্জন বৰুৱা সাধন সম্পাদক, জয়ন্ত চক্ৰৱৰ্তী আৰু আৰ লক্ষ্মণ ৰাও সহকাৰী সম্পাদক আৰু প্ৰদীপ গুপ্তা কোষাধ্যক্ষৰূপে লৈ 31 জনীয় এখন শক্তিশালী সমিতি গঠন কৰা হয়। এডিৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীৰ বিভিন্ন সমস্যাৰ লগতে সামাজিক উন্নয়নমূলক কাম কাজ সমিতিখনে কৰিব বুলি সাংবাদিকক জানিবলৈ দিয়ে। আফতাব হুছেইন আৰু দুৰ্গা দৰ্জীয়ে সমিতি গঠনৰ সপক্ষে মত প্ৰকাশ কৰে। সভাত 3টা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। আৰম্ভণিতে সভাৰ আঁত ধৰে ৰশ্মিৰঞ্জন বৰুৱাই। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। সকলোবিলাক ইয়াত আমি সমবেত হৈছিলোঁ এখন সাধাৰণ সভাত, আৰু আমি এখন এছ'চিয়েশ্যন ফৰ্ম কৰিছোঁ। সেই এছ'চিয়েশ্যনৰ নাম হ'ল এডি ৰিটায়াৰ্ড এমপ্লয়ী ৱেলফেয়াৰ এছ'চিয়েশ্যন। এইটো ডিগবৈত নাছিলে আগতে, আৰু ৰিটায়াৰ্ড এমপ্লয়ীবিলাকৰ নানা সমস্যা আছে। বৰ্তমান যিটো নতুন পেঞ্চন মানে EPS 95, সেইটো এপ্লাই কৰালৈ বহু সমস্যাই দেখা দিছে। আমি সেইখিনি ডিল কৰি আছোঁ, আৰু মেনেজমেণ্টৰ লগত যিখিনি কৰণীয় কাম সেইখিনিও আমি কৰি আছোঁ, আৰু অনলাইন এপ্লিকেশ্যন কৰাৰ কাৰণে দেখা দিয়া সমস্যাবিলাক দূৰ কৰিবলৈ আমি লাগি আছোঁ। আৰু আমি যিখন এছ'চিয়েশ্যন ফৰ্ম কৰিছোঁ, এছ'চিয়েশ্যনৰ যোগেদি অহা দিনত ৰিটায়াৰ্ড এমপ্লয়ীবিলাকৰ যিবিলাক সমস্যা, সেই পাৰ্মানেণ্ট সমস্যা, সেইবিলাক আমি দূৰ কৰাৰ কাৰণেও আমি অহা দিনত ব্যৱস্থা গ্ৰহণ কৰিম। যেনেকৈ মেডিকেলৰ কথা আছে, যেনেকৈ তেওঁলোকৰ কিছুমান ক্লেইম কৰিব লাগে গম নাপায়, যিহেতু মানুহখিনি ইমান কম্পিউটাৰ বা হেৰিৰ লগত, স্মাৰ্টফোনৰ লগত বৰ বেছি এক্সপাৰ্টনেছ নাই, গতিকে বহু সময়ত তেওঁলোকৰ ক্লেইম কৰিব নোৱাৰে, থাকি যায়। আৰু কৰ্তৃপক্ষৰ ফালৰ পৰা এইবিলাক সময়মতে শ্ৰমিকক নজনায়, ৰিটায়াৰ্ড এমপ্লয়ীবিলাকক নজনায়। গতিকে আমি বাধ্য কৰাম যাতে প্ৰতিটো খবৰেই ৰিটায়াৰ্ড এমপ্লয়ীয়ে পায়, আৰু ৰিটায়াৰ্ড এমপ্লয়ীয়ে তেওঁলোকে দীৰ্ঘদিন ইয়াত চাকৰি কৰি 30 বছৰ 40 বছৰ কোম্পেনীটোৰ কাৰণে যিখিনি কৰি গ'ল, আজি তেওঁলোকে এই ৰিটায়াৰ্ড এমপ্লয়ীৰ প্ৰতি তেওঁলোকৰ কিন্তু মনোভাৱ খুব আমি ভাল নেদেখোঁ। আমি ৰিটায়াৰ্ড এমপ্লয়ীবিলাকে তাত গ'লেও ক'তো বহিবলৈ জেগাডোখৰ নাপাওঁ। আমি লগ কৰিব বিচাৰিলোঁ, তেওঁলোকে লগ কৰিবলৈ আমাক সুযোগ নিদিয়ে, ইত্যাদি বহুবিলাক আমাৰ গ্ৰিভেঞ্চ আছে। গতিকে অন্য জেগাত এনেকুৱা ৰিটায়াৰ্ড এমপ্লয়ী এছ'চিয়েশ্যন আগতেই ফৰ্ম হৈছে, ডিগবৈত হোৱা নাছিলে। আমি ডিগবৈত এই ৰিটায়াৰ্ড এমপ্লয়ী এছ'চিয়েশ্যন ফৰ্ম কৰিছোঁ। আমি অন্যান্য কাৰ্যসূচী ল'ব, এনভাইৰনমেণ্টৰ ওপৰত, হেল্থ চেকআপৰ নামত, পলিউশ্যন, এইবিলাকৰ ওপৰতো আমি অহা দিনত কাৰ্যসূচী আমি ল'ম এছ'চিয়েশ্যনৰ তৰফৰ পৰা। অকল এইটোৱে নহয় যে পেঞ্চন বা আমাৰ সা সুবিধাতে আমি ব্যস্ত থাকিম, আমি ছ'চিয়েল এৱাৰনেছৰ কাৰণেও আমি অহা দিনত কাম কৰি যাম। গতিকে এইখিনি আমাৰ মূল উদ্দেশ্য। আজি আমি 31 জনীয়া আমি এখন কমিটি গঠন কৰিছোঁ, আৰু তাতে এই সভাই মোক নগেন চুটিয়াক সভাপতি আৰু ৰশ্মিৰঞ্জন বৰুৱাক সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত কৰিছে। আৰু ইয়াতে আমাৰ বাকী 2-3 জন উপসভাপতি, 2 জন সহকাৰী সম্পাদক, 1 জন কোষাধ্যক্ষ আৰু বাকীসকল আমাৰ কাৰ্যকৰী কমিটি সদস্য হিচাপে নিৰ্বাচিত কৰিছে। আমি অসমৰ বাহিৰৰ, ডিগবৈ বাহিৰৰ, তিনিচুকীয়া, ডিব্ৰুগড়, যোৰহাট, নগাঁও, গুৱাহাটী, শিলিগুৰিলৈকে আমি ৰিপ্ৰেজেণ্টেটিভ ৰাখিছোঁ। আমি তেওঁলোকৰ আমাৰ যিখিনি কাম কাজ হ'ব তেওঁলোকেও গম পাব, তেওঁলোকৰ সমস্যাবিলাক আমাকো জনাব পাৰিব। গতিকে আমি সেই দিশত আমি কাম কৰিব